mine. Oh, my God, I don't pray you to come back from the far. Smart meter bill oh soli ase potibat moi bartaman apostu rohat rohatu aji ek ukta potibat rupant hoise akham jate abadi jubasata kono rohan soli committee ia ji poribekhe poribe moi mu potithoke khabore amandol enter dekhe bole ba koise hokolu ula aise rasta rasote smart meter bondho kora jabe ene dore potibadi kaita hoise rupant hoise akham jate abadi jubasata porishan rohan soli committee utu kora idoe ate aluke aji ei potibadi kaita hoise rupant hoise moi potibad kai hokolu নিশ্চয়কৈ আজি আপোনালোক সকলোৱে গম পাইছে যে ৰহাবাসী ৰাইজ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সকলো মিলি আমি নন্দিতা গাৰ্লুছাৰ যি সিদ্ধান্ত এ পি ডি চি এলৰ যি সিদ্ধান্ত মুখ্যমন্ত্ৰী মহোদয়ৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত বাতিল কৰিব লাগে। স্মাৰ্ট মিটাৰৰ নামত অসমীয়া ৰাইজৰ ওপৰত যি লুণ্ঠন বাছ চলাইছে সেই লুণ্ঠন বাছ বন্ধ হ'ব লাগে। আৰু কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে নীতি দিছে যে চৰকাৰী খণ্ড আৰু ঔদ্যোগিক খণ্ডতহে স্মাৰ্ট মিটাৰ সংযোগ কৰিব লাগে। কিন্তু কি কাৰণে ঘৰে ঘৰে স্মাৰ্ট মিটাৰ লগাই ৰাতি দিন এতিয়া মানুহবিলাকক খোৱা খোৱা নাইকিয়া কৰিছে, গাঁঠি ধন ভাঙিবলৈ তেখেতসকলে ব্যৱস্থা কৰিছে, তাৰ বিৰুদ্ধে আমাৰ এই সংগ্ৰাম চলিছে আৰু অব্যাহত থাকিব। আচলতে এই চৰকাৰখনে কেৱল মাত্ৰ অসমখনক লুটিবলৈ আহিছে আৰু এ পি ডি এছলৈ যিটো লুটন দিছে এই লুটনটো আচলতে তেওঁলোকে বন্ধ কৰিব লাগে। আচলতে এই চৰকাৰখন যদি অনাগত আৰু 5 বছৰ থাকে তেতিয়াহ'লে অসমত কোনো এজন মানুহ জীয়াই থাকিব নোৱাৰিব। কেৱল তেখেতসকলে কেৱল মাত্ৰ লুণ্ঠন কৰিবলৈ আহিছে আৰু ইয়াৰ বিৰুদ্ধে মই সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছো আপোনালোক মেহৰবাণী খেলা হওক নহ'লে কিন্তু অসমত বসবাস কৰা এজন মানুহ তেওঁলোকে আচলতে জীয়াই থাকিব নিদিব। সময় থাকোঁতে যদি আমি অগ্ৰগতি হ'ব নোৱাৰোঁ তেতিয়াহ'লে বৰ্তমান দেখিবলৈ পাইছো যে প্ৰতিবাদীকাৰীসকল আহি পেলাই ৰহা বিদ্যুৎ বিভাগৰ যি কাৰ্যালয় কাৰ্যালয়ত আছে আচলতে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত এনেদৰে প্ৰতিবাদ প্ৰকাশ কৰিছে। মোৰ সতীত্ব দেখুৱা গৈছে সেয়া সামগ্ৰিক পৰিৱেশ এনেদৰে বৰ্তমান স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত ৰহা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰহা আঞ্চলিক সমিতি এই ওলাই আহিছে, সকলো ওলাই আহিছে, মই মহিলাসকল ওলাই আহিছে, মই এবাৰ কথা পাতিব বিচাৰিম। তথাপিও চৰকাৰে এতিয়া কোনো ধৰণৰ গুৰুত্ব দিয়া নাই, সেয়েহে আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ ৰহা অঞ্চল কমিটিৰ ৰাইজ মিলি আজি ইয়াতে আমি প্ৰতিবাদ সাব্যস্ত কৰিছো ৰহা উপসংমণ্ডলৰ সন্মুখত আৰু ইয়াৰ জৰিয়তে চৰকাৰক আমি দাবী জনাইছো নহ'লে হয়তো তীব্ৰ পুঁজিপাত তেওঁলোকে সাব্যস্ত কৰিব। আৰু এনেদৰে বৰ্তমান আজি ৰহাৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয় সেই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত আহি উপস্থিত হৈছে এই প্ৰতিবাদকাৰীসকল আৰু মই যি সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছোঁ। প্ৰতিবাদকাৰীসকল আছে, মই তেওঁলোকৰ লগত আপোনাৰ কথা পাতিব বিচাৰিম। আচলতে কি ক'ব, হয় নিশ্চয়কৈ আপোনালোক সকলোৱে অৱগত যে অসম চৰকাৰৰ যি বিদ্যুৎ বিভাগ নামৰ এটা বিভাগ আছে সেই বিভাগটোৱে অসমৰ জনগণক স্মাৰ্ট মিটাৰৰ জৰিয়তে কি ধৰণে জ্বলাকলা খুৱাইছে আপোনালোক সকলোৱে জ্ঞাত, সেয়েহে আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত আমি আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছো। ইয়াৰ মূলত কাৰণ হৈছে অতি শীঘ্ৰে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দায়িত্ব গ্ৰহণ কৰক, দায়িত্ব গ্ৰহণ কৰি এই বিভাগটোৰ ওপৰত চকু দি এই স্মাৰ্ট মিটাৰবোৰসমূহ মানুহৰ জনসাধাৰণৰ ঘৰৰ পৰা খুলি নি পেলাই আগৰ মেনুৱেল মিটাৰৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। দেখিবলৈ পাইছো যে প্ৰখৰ ৰূপ নেওচি প্ৰতিবাদকাৰীসকল ওলাইছে, মহিলাসকল ওলাইছে, হয় নিশ্চয়কৈ তেওঁলোকৰ ঘৰত যি ধৰণৰ অৱস্থা হৈছে এঘৰ মানুহত যদি আপোনাৰ আগত আহি আছিলে 300 টকা বিল, আজি তাৰিখত তেওঁলোকৰ ঘৰত 1000ৰ ওপৰত তেওঁলোকৰ বিল আহিছে। সেইকাৰণে আজি তেওঁলোকৰ দহু কাম কাটি কৰি এই প্ৰখৰ ৰোডটো আজি আমাৰ লগত আহি যোগ দিছে। ইয়াৰ মূলত কাৰণ হৈছে স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগে। হয় এনেদৰে বৰ্তমান প্ৰতিবাদকাৰীসকলে এটাই দাবী, তেওঁলোকে স্মাৰ্ট মিটাৰ বন্ধ কৰিব লাগে আৰু স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত বৰ্তমান ৰাজপথলৈ ওলাই আহিছে আৰু তেওঁলোকে যি বিদ্যুৎ বিভাগৰ কাৰ্যালয় সেই বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত বৰ্তমান উপস্থিত হৈছে, ৰহা বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত তেওঁলোকৰ স্মাৰক পত্ৰ প্ৰদান কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।